এটুটু ঠিক কথা যে কংগ্রেস দলে আমার যে ধরনের বিশ্বাসঘাতকতা করলে পঞ্চায়েত ইলেকশনের ক্ষেত্র এই মানে যিকোনো সীমা আচলতে আসল আমি সমগ্র কংগ্রেস দলের ঐক্যবদ্ধ হয়ে পঞ্চায়েত নির্বাচনটা খেলা তো আমি বাৰম্বাৰ কৈছিলো যে কোনোপধ্যে আমি বিজেপিক জয়যুক্ত হ'বলৈ সুবিধা দিব নালাগে আমি কৈছিলো যে যিহেতু বিজেপি আৰু এ জি পি ঐক্যবদ্ধ হৈছে তেওঁলোকে জিলা পৰিষদৰ আসনবিলাক আৰু আঞ্চলিক পঞ্চায়তৰ আসনবিলাক ভাগ ভাগ কৰি লৈছিল আমি কোনোমধ্যে বিৰোধী পক্ষই কেতিয়াও পৃথক পৃথককৈ ইলেকশ্যন খেলিব নালাগে পৃথক পৃথককৈ ইলেকশ্যন খেলা মানে হ'ব আমাৰ ছুইচাইড যদি চৰকাৰী পক্ষৰ মানুহ একেলগে থাকে দুয়োটা দল আৰু বিৰোধী পক্ষ বেলেগ বেলেগকৈ থাকে ডেফিনেটলি সেইটো চৰকাৰী পক্ষৰ কাৰণে সুবিধাজনক আনকি এইটোও দুৰ্ভাগ্যজনক কথা যে কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াই স্পষ্টত নিৰ্দেশ দিয়াৰ পাছতো শিৱসাগৰ বিধানসভা সমষ্টিটোতো কংগ্ৰেছে ৰাইজৰ দলৰ লগত অক্য়মঞ্চ নকৰি একেলগতে ইলেকশ্যন নেখেলি প্ৰমাণ কৰি দিলে যে কংগ্ৰেছে শিৱসাগৰত বিজেপিক সহায় কৰিবৰ কাৰণে কাম কৰিছে মই সুধিছিলো যে কংগ্ৰেছ দলৰ নেতৃবৰ্গক মই সুধিছিলোঁ যে কিয় আপোনালোকে এক লগ হোৱা নাই সকলোৱে একেমুখে ক'লে যে গৌৰৱ গগৈৰ কাৰণে মই কলো কি কাৰণে গৌৰৱ গগৈ কাৰণে এক লগ হোৱা নাই কৈছে ভূপেন বৰা ডাঙৰীয়া যদি কংগ্ৰেছৰ সভাপতি হৈ থাকে যদি ভূপেন বৰা ডাঙৰীয়া সভাপতি হৈ থকা অৱস্থাত ৰাইজৰ দলৰ লগত কংগ্ৰেছৰ যদি বুজাবুজি হৈ যায় তেতিয়াহ'লে ভূপেন বৰাৰ সাংঘাতিক ধনৰ সেইকাৰণে গৌৰৱ গগৈ ডাঙৰীয়াই কোনোপধ্যে কংগ্ৰেছ দলক ঐক্যবদ্ধ হ'বৰ কাৰণে বিৰোধীসকলৰ লগত ঐক্যবদ্ধ হ'বৰ কাৰণে অনুমতি দিয়া নাই কৈছে যে যিদিনাই গৌৰৱ গগৈ কংগ্ৰেছৰ সভাপতি হ'ব ৰাজ্যিক কংগ্ৰেছৰ সভাপতি হ'ব সেইদিনাই গৌৰৱ গগৈয়ে আমাৰ লগত বিৰোধী অকমঞ্চ কৰিব কিন্তু ভূপেন বৰা ডাঙৰীয়াৰ নেতৃত্বত হ'বলৈ নিদিয়ে ভূপেন বৰা ডাঙৰীয়া আৰু অখিল গগৈৰ মাজত সম্পৰ্ক ভাল হৈ যায় বুলি ভাবিয়ে শিৱসাগৰত গৌৰৱ গগৈৰ নিৰ্দেশত সুব্ৰমিত্ৰ গগৈ আৰু যি মোৰ বিৰুদ্ধে যোৱাবাৰ ইলেকশ্যনত উঠিছিলে একৈশ চনত কংগ্ৰেছৰ পৰা আৰু কংগ্ৰেছ দলৰ জিলা সভাপতি মঞ্জিৰ গগৈ গৌৰৱ গগৈৰ নিৰ্দেশত সেইটো হ'বলৈ দিয়া নাই একলগ হ'বলৈ দিয়া নাই বাৰম্বাৰ নিৰ্দেশ দিছিলে ভূপেন বৰা ডাঙৰীয়াই কৈছিলে যে ৰাইজৰ দল আৰু কংগ্ৰেছে অন্ততঃ শিৱসাগৰত একেলগতে খেলিবই লাগিব শিৱসাগৰত একেলগতে খেলিবই লাগিব কিন্তু তেওঁলোকে ওলোটাই ভূপেন বৰা ডাঙৰীয়াকে ভাবুকি দিছিলে ভয় দেখুৱাইছিলে ব্লেকমেইল কৰিছিলে ত' তাৰ খবৰ লৈ আমি এতিয়া জানিব পাৰিছো যে কি কাৰণ হ'ল তেতিয়া আমি গম পালো যে নহয় এইটো দুটা কাৰণত হৈছে এক নম্বৰ কাৰণটো হ'ল যে গৌৰৱ গগৈ হ'বলৈ দিয়া নাই যদি শিৱসাগৰত আমাৰ মাজত বুজাবুজি হৈ যায় তেতিয়াহ'লে কি কয় ভূপেন বৰা ডাঙৰীয়াৰ পজিটিভ হ'ব এডভান্টেজিয়াছ পজিশ্যনলৈ যাব ভূপেন বৰা ডাঙৰীয়াৰ লগত মোৰ সম্পৰ্কটো বৃদ্ধি হ'ব ভাল হ'ব সেই সম্পৰ্কটো ভাল হ'লে গৌৰৱ গগৈ লোকচান হ'ব গৌৰৱ গগৈ যেতিয়ালৈকে প্ৰদেশ কংগ্ৰেছৰ সভাপতি নহয় তেতিয়ালৈকে মানে তেওঁ মানে বিৰোধীক সমঞ্চটো হ'বলৈ নিদিয়ে এই কথা কোৱা হৈছে দ্বিতীয়তে আকৌ এটা কোৱা হৈছে যে নহয় দেৱব্ৰত শইকীয়া ডাঙৰীয়া তেখেতেও এইটো কোৱাটো বিচৰা নাই দেৱব্ৰত শইকীয়া ডাঙৰীয়ানো কিয় বিচৰা নাই মই নাজানো আমি ইমান দিন ধৰি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই সদায় সহায় কৰি আহিছিলোঁ দুহেজাৰ একৈশত আমি নাজিৰা সমষ্টিত আমাৰ প্ৰাৰ্থী দিয়াৰ কথা আছিলে ৰাইজৰ দলৰ নিদিলো এইবাৰ দিব লাগিব তেতিয়া নাজিৰা বিধানসভা সমষ্টিত আমি প্ৰাৰ্থী দিব লাগিব ৰাইজৰ দলে ভাল প্ৰাৰ্থী শক্তিশালী প্ৰাৰ্থী আমাৰ আছে আমি উঠাপ যদি আমাক এনেকৈ বাৰম্বাৰ মানুহে বিশ্বাসঘাতকতা কৰে আমি সদায় তেওঁলোকক মানে নৰম হৈ থকাটোৰ কোনো অৰ্থ নাই মই বহুত দলৰ ভিতৰত গালি খাইছো বহুত দলৰ ভিতৰত সমালোচনা কৰিছোঁ কংগ্ৰেছৰ প্ৰতি ইমান নৰম ভাৱ কংগ্ৰেছৰ প্ৰতি ইমান সদিচ্ছা প্ৰকাশ কৰাৰ পাছতো আৰু বিশেষভাৱে গৌৰৱ গগৈ ডাঙৰীয়াই যে এনেকুৱা ধৰণৰ এটা খুট মাৰিব পাৰিব সাপে খুট দিয়াৰ নিচিনাকৈ এইটো ভাবিবই নোৱাৰে আনকি কংগ্ৰেছ দলৰ শীৰ্ষ নেতৃত্বই মোক কৈছে যে কৃতজ্ঞতা বশতঃ হ'লেও গৌৰৱ গগৈ আপোনালোকৰ তাতে জিলা পৰিষদৰ চিক্কিটা এৰি দিয়া উচিত আছিলে কাৰণ আপোনালোকে গৌৰৱ গগৈৰ কাৰণে যিটো খাটন দিছিলে যিমান কষ্ট কৰিছিলে ৰাইজৰ দলে তাৰ পাছত গৌৰৱ গগৈ আপোনালোকক কেতিয়াও অন্যায় কৰাটো সঁচা সঁচাকৈ অন্যায় কথা হৈছে এইটো দুৰ্ভাগ্যজনক কথা আৰু শিৱসাগৰতটো মোক সদায় কৈয়ে থাকে যে সুব্ৰমিত্য গগৈ শিৱসাগৰত আজিও আহিছোঁ দুজন সাংবাদিকেতো মোক কৈছে আজি কমেও পাঁচজন ছজন মানুহে কৈছে যে সুব্ৰমিত্য গগৈটো ডাইৰেক্টলি তেওঁ বিজেপিৰ লগত ৰিলেটেড তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ যিটো দাদা ব্ৰিগেড সেই দাদা ব্ৰিগেডৰ সদস্য স্পষ্টকৈ কয় মানুহ মোৰ কাৰণে এইটো আচৰিত কথা এইটো ৰহস্যজনক কথা যে দাদা ব্ৰিগেডৰ সদস্য সুব্ৰমিত্য গগৈ যেনেকৈ দাদা ব্ৰিগেডৰ প্ৰিয় একেটা সময়তে আকৌ বিজেপিৰ বিৰোধিতা কৰা বুলি কোৱা গৌৰৱ গগৈৰো আটাইতকৈ আপোন মানুহজন শিৱসাগৰত আকৌ সুভ্ৰমিত্য হ'ব পাৰি এই ৰহস্যটো মই এতিয়ালৈকে উদ্ধাৰ কৰিব পাৰিম কেনেকে এইটো সম্ভৱ হৈছে কেনেকে এইটো কেনেকে সম্ভৱ হৈছে যে একেজন মানুহে কেনেকৈ বিজেপিৰ বিৰোধিতা কৰা গৌৰৱ গগৈৰো বন্ধু গৌৰৱ গগৈৰো সতীৰ্থ আৰু একেটা সময়তে তেওঁলোক আকৌ হিমন্ত বিশ্ব শৰ্মা পিজু হাজৰিকাৰো সতীৰ্থ হব পাৰিছে এইটো মোৰ কাৰণে ৰহস্যজনক কথা ক'ৰবাত তাৰমানে অখিল গগৈ খৰুৱাবৰ কাৰণে কংগ্ৰেছ আৰু বিজেপি একলগ হৈ যায় নেকি অখিল গগৈ বিৰোধিতা কৰিবৰ কাৰণে ৰাইজৰ দলৰ বিৰোধিতা কৰিবৰ কাৰণে কংগ্ৰেছ আৰু বিজেপি কৰবাত ক'ৰবাত কোনোবা পইণ্টত একলগ হৈ যায় নেকি আজি ৰাইজৰ দলৰ বিৰুদ্ধে কংগ্ৰেছে গোটেই পুৰণি নতুন মিলাই দেই ছখন যি আমাৰ আপোনাৰ কি কয় জিলা পৰিষদ আছে সেই জিলা পৰিষদৰ ছখনতে কংগ্ৰেছে প্ৰাৰ্থিত্ব দিছে সকলোৱে জানে যে কংগ্ৰেছ কতো নিজিকে কংগ্ৰেছৰ নেতৃবৰ্গই মণ্ডল কংগ্ৰেছৰ মানুহবিলাকে তৃণমূল কংগ্ৰেছৰ মানুহবিলাকে জিলা কংগ্ৰেছৰ বিভিন্নজনে আমাক কৈ আছে যে কংগ্ৰেছে ক'তো নিজিকে কিন্তু আপোনালোকক হৰুৱাবৰ কাৰণে দিয়া কৈছে আমি তেওঁলোকক কৈছিলোঁ যে নহয় চাৰিখন এখন আমাক দিয়ক আপোনালোকে দুখনত খেলক আপোনালোকক জিকিব আমিও জিকিম কিন্তু তেওঁলোকে এৰি নিদিয়ে তাৰ অৰ্থটো কি তাৰ অৰ্থটো হ'ল যে কংগ্ৰেছে যেনেকৈ দুহেজাৰ একৈশ চনত মোক সৰুৱাবৰ কাৰণে কংগ্ৰেছে নিজৰ প্ৰাৰ্থী দিছিলে বিজেপিৰ লগত লগ লাগি সুব্ৰমিত গগৈক প্ৰাৰ্থী দিছিলে এতিয়া গগৈ একেজনে গৌৰৱ গগৈৰ লগত লগ লাগি এতিয়া ৰাইজৰ দলৰ বিৰুদ্ধে পঞ্চায়ত নিৰ্বাচনত জিলা পৰিষদ আৰু আঞ্চলিক পঞ্চায়তত ৰাইজৰ দলৰ বিৰুদ্ধে কংগ্ৰেছে প্ৰত্যেকটো জিলা পৰিষদ আৰু প্ৰত্যেকখন আঞ্চলিক পঞ্চায়তত তেওঁলোকে আমাৰ বিৰুদ্ধে কেণ্ডিডেট দিছে তেওঁলোকে জানে যে তেওঁলোক জিকিবৰ কাৰণে নহয় তেওঁলোকে অখিল গগৈক সুৰৱাবৰ কাৰণে ৰাইজৰ দলক সুৰবৰ কাৰণে আৰু বিজেপিক সেৱা কৰিবৰ কাৰণে তেওঁলোকে এনেকৈ প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আপোনাৰ আহোম কেণ্ডিডেট নাজিৰা কাৰণে কেণ্ডিডেট ইতিমধ্যে ঠিক কৰি পেলাইছো আমি লিডাৰ অফ দ্য অপজিচন কংগ্ৰেছ দলৰ প্ৰধান এজন নেতা গতিকে আমি তাত সাংগঠনিক কাম কাজ নকৰিছিলো ৰাজনৈতিক কাম কাজ কৰা নাছিলো ইচ্ছা কৰি তেওঁক জিকাম বুলি ভাবি তেওঁক আমি ডিষ্টাৰ্ব নকৰোঁ তেওঁক একদম শান্তিপূৰ্ণ বা শান্তিৰে সৈতে তেওঁ বিজেপিৰ বিৰোধিতা কৰিবলৈ সুযোগ প্ৰদান কৰিব খুজিছিলো কিন্তু যেতিয়া তেওঁ নিজে বিজেপিৰ বিৰোধিতা নকৰি বিৰোধিতা কৰে ৰাইজৰ দলৰ বিজেপি তেওঁলোকৰ বন্ধু আৰু ৰাইজৰ দল তেওঁলোকৰ শত্ৰু গতিকে এইবাৰ ৰাইজৰ দলে নাজিৰাত ডেফিনেটলি একদম নিশ্চিন্ত হৈ থাকক যে এইবাৰ ৰাইজৰ দলে নাজিৰাত আমি কেণ্ডিডেট দিম সেয়া আহোম কেণ্ডিডেট বা চাহ জনগোষ্ঠীৰ কেণ্ডিডেট হ'ব আৰু নিশ্চিতভাৱে এইবাৰ আমি ভালকৈ নাজিৰাত এইবাৰ যুঁজখনত নামিম আৰু যিকোনো পৰিস্থিতিৰ কাৰণে আমি সাজু হ'ম মই নাজানো মোক কোনোবাই কোনোবাই কৈ আছে আপুনি যেনেকৈ কৈছে যে আচলতে বিজেপিয়ে চৰকাৰে গৌৰৱ গগৈ বিৰুদ্ধে আপুনি কোৱাৰ দৰে যেনেকৈ মানে এইটো আই এছ আইৰ লগত যোগাযোগ থকাৰ যিটো গোচৰ হেৰি কৰিছে সেইকাৰণে গৌৰৱ গগৈ দুৰ্বল হৈ পৰিছে বুলি কৈছে চৰকাৰৰ ওচৰত সেইকাৰণে এইবাৰ পঞ্চায়ত নিৰ্বাচনত একলগ হবলৈ দিয়া নাই বুলি কৈছে গৌৰৱ গগৈয়ে সেইটো অভিযোগ মই নাজানো হ'বও পাৰে নহ'বও পাৰে আপুনি যেনেকৈ সন্দেহ কৰিছে বিভিন্নজন মানুহে আমাক কৈছে যে গৌৰৱ গগৈ কেনেবাকে ভয় খাই হিমন্ত বিশ্ব শৰ্মাৰ লগত বুজাবুজি কৰিছে নেকি ত' সেই অভিযোগটো মানুহে উত্থাপন কৰিছে হবও পাৰে নহবও পাৰে মই নাজানো কিন্তু অভিযোগটো উত্থাপন হোৱাটো হয়